পেজ নাম্বাৰ 109 আমি চাম অনুশীলনী 6.2 এক নম্বৰটো দিয়া আছে তলৰ সংখ্যাবিলাকৰ বৰ্গ উলিওৱা এক নম্বৰটো দিয়া আছে 35 আমি 35ৰ বৰ্গ উলিয়াই চাম আমাক 35ক আমি বৰ্গ কৰিব লাগে বৰ্গ মানে কি স্কয়াৰ কৰিব লাগে এই সংখ্যাটোক আমি স্কয়াৰ কৰিব লাগিব মানে 35 আমি দুটা পূৰণ কৰিম 35 পূৰণ 35 35 পূৰণ 35 কৰিলে কি পাম 1225 তাৰ মানে এই 35 সংখ্যাটোক বৰ্গ কৰি আমি এই 1225 আমি এনসাৰটো পাম দুই নম্বৰটো চোৱা 55 এইটো 55 কো আমি বৰ্গ কৰি চাম সো 55 আছে বৰ্গ কৰিলে আমি কি কৰিম দুটা 55 আমি পূৰণ কৰিম 55 * 55 এই দুটাৰ পূৰণফল কি হ'ব 3025 তাৰ পিছত আছে 95 এটো আমি কৰি চাও সো 95 ক যেতিয়া বৰ্গ কৰিম কি হ'ব 95 * 95 এনসাৰটো হ'ব 9025 দুই নম্বৰটো চোৱা তিনিটা পাইথাগোৰীয় ত্ৰিতয় উল্লেখ কৰা পাইথাগোৰীয় সূত্ৰটো আমাক কিতাপত দিয়া আছে তোমালোকে হেতু কৰিবা হেতু চাই লবা ঠিক আছে মনত ৰাখিবা আৰু সেই সূত্ৰটো ব্যৱহাৰ কৰি আমি তিনিটা পাইথাগোৰীয় ত্ৰিতয় আমি উলিয়াম সো পাইথাগোৰীয় ত্ৰিতয়ৰ আৰ্হি আমাক কিতাপত দিয়া আছে টুৱাইস p স্কয়াৰ প্লাস p স্কয়াৰ মাইনাস 1 হোল স্কয়াৰ ইজ ইকুৱেল টু p স্কয়াৰ প্লাস 1 হোল স্কয়াৰ এতিয়া যদি আমি p ৰ মান আমি এই যেটো p আছে p ৰ মান যদি আমি 2 বুলি ধৰো তেতিয়া হলে কি হ'ব সো প্ৰথমতে কি আছে আমাৰ টুৱাইস p 2 * 2 p ৰ ঠাইত আমি 2 বহুৱাই দিম ঠিক আছে 4 হল তাৰ পিছত আছে p স্কয়াৰ মাইনাস 1 p স্কয়াৰ মাইনাস 1 এতিয়া চোৱা কি কৰিম p স্কয়াৰ মানে কি হ'ব p ৰ মান আমি 2 ধৰিছিলো গটিকে 2 স্কয়াৰ মাইনাস 1 2 স্কয়াৰ কৰিলে কিমান হ'ব 2 পূৰণ 2 মানে 4 4 ৰ পৰা 1 বিয়োগ কৰা কিমান থাকিব 3 তাৰ পিছত আছে p স্কয়াৰ প্লাস 1 p স্কয়াৰ মানে আমি কি লিখিব পাৰো 2 স্কয়াৰ প্লাস 1 2 স্কয়াৰ মানে আমি জানো 4 4 প্লাস 1 5 গটিকে একেটা হ'ব নিৰ্ণয় সংখ্যা গিটা 4 3 আৰু 5 3 নম্বৰটো চোৱা এটা পাইথাগোৰীয় ত্ৰিতয় নিৰ্ণয় কৰা যাৰ আটাইতকৈ সৰু পদটো 10 এটো আমি কৰি চাম সো আমাক দিয়া আছিল যে আটাইতকৈ সৰু পদটো হ'ল 10 তাৰ মানে টুৱাইস p = 10 এটা আমি p ৰ মান উলিয়াম চোৱা ইয়াতে p দিলু আৰু এই যেটো 2 আছে p ৰ লগত পূৰণ হৈ আছিল এইটো 10 ৰ লগত কি হ'ব হৰণ হৈ যাব হৰণ হৈ গলে 2 এৰে 10 কিমান বাৰ যাব 5 বাৰ গতিকে p ৰ মান পালো আমি 5 এতিয়া আমি পাইথাগোৰাছৰ ত্ৰিতয়ৰ আৰ্হিত আমি এই p ৰ মানটো আমি বহুৱাম প্ৰত্যেকটোতে ঠিক আছে টুৱাইস p হোল স্কয়াৰ প্লাস p স্কয়াৰ মাইনাস 1 হোল স্কয়াৰ ইজ ইকুৱেল টু p স্কয়াৰ প্লাস 1 হোল স্কয়াৰ সো এতিয়া সংখ্যা কেইটা কি হ'ব প্ৰথমটো কি আছিল আমাৰ টুৱাইস p আৰু টুৱাইস p ৰ মান আমাক কি পাইছিলো আমি 10 গতিকে এটা আমাৰ 10 হ'ব দ্বিতীয়তে আছিল p স্কয়াৰ মাইনাস 1 p স্কয়াৰ মানে কি p ৰ মান আমি কি পাইছো p ৰ মান আমি পাইছো 5 গতিকে 5 স্কয়াৰ মাইনাস 1 5 স্কয়াৰ কৰিলে কি হ'ব মানে দুটা 5 5 স্কয়াৰ মানে কি দুটা 5 পূৰণ 5 5 গুণ 25 25 ৰ পৰা 1 বিয়োগ কিমান 24 আৰু এটা আছিল p স্কয়াৰ প্লাস 1 p স্কয়াৰ মানে p ৰ মান আছে 5 গতিকে 5 স্কয়াৰ প্লাস 1 5 স্কয়াৰ কৰিলে কি হ'ব 5 5 গুণ 25 যোগ 1 কিমান হ'ব 26 গতিকে সংখ্যা তিনিটা কি পালো